জাতিৰ সংৰক্ষণ আঁতৰাই সমষ্টি পুনৰ গঠনত শিলচৰ লোকসভা সমষ্টি সংৰক্ষিত কৰাৰ প্ৰস্তাৱ নিৰ্বাচন আয়োগৰ খচৰা প্ৰকাশৰ লগে লগে সমষ্টি হেৰাল বিজেপি সাংসদ ডক্টৰ ৰাজদীপ ৰয়ৰ আৰু একে সময়তে শিলচৰত পুনৰ সাংসদ হোৱাৰ বাট বন্ধ হল ৰাজ্যসভাৰ তৃণমূল সাংসদ সুস্মিতা দেৱৰ এতিয়া কথা হল সমষ্টিটোত শাসকীয় বিজেপিয়ে প্ৰক্ষেপ কৰিব কাক শিলচৰৰ ৰাজনীতিত ঘটিব পথ পৰিৱৰ্তন শিলচৰৰ ৰাজনীতিত বৃহৎ পথ পৰিৱৰ্তনৰ ইংগিত দিলে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশৰ লগে লগে সমষ্টি এৰিব লাগিব ডাক্তৰ ৰাজদীপ ৰয়ে কিয়নো ডাক্তৰ ৰাজদীপ ৰয় নহয় অনুসূচিত জাতিৰ প্ৰাৰ্থী অনুসূচিত জাতিৰ বাবে সংৰক্ষিত এটা সমষ্টিৰ পৰা নিৰ্বাচন খেলাৰ মুধা মৰিলে এতিয়া ডাক্তৰ ৰাজদীপ ৰয়ৰ শিলচৰ লোকসভালৈ উভতি অহাৰ পথ বন্ধ সুস্মিতা দেৱৰ সুস্মিতা দেৱো এতিয়া আৰু উভতি আহিব নোৱাৰিব শিলচৰৰ ৰাজনীতিলৈ কিয়নো সুস্মিতা দেৱো নহয় অনুসূচিত জাতিৰ প্ৰাৰ্থী শিলচৰ সংসদীয় সমষ্টি এই সমষ্টিটো কংগ্ৰেছ বিজেপিৰ বাবে অন্যতম এটা গুৰুত্বপূৰ্ণ সমষ্টি অধিকাংশ সময়ত সমষ্টিটো কংগ্ৰেছৰ দখলত থাকিলেও সমষ্টিটোৰ পৰা অসম বিজেপিৰ পিতামহস্বৰূপ কবীন্দ্ৰ পুৰকায়স্থ তিনিবাৰকৈ সাংসদ হৈছে 2019ত সমষ্টিটোৰ পৰা জয়ী হৈছে বিজেপিৰ ডাক্তৰ ৰাজদীপ ৰয় পৰৱৰ্তী সময়ত শিলচৰৰ কংগ্ৰেছ নেত্ৰী সুস্মিতা দেৱে যোগদান কৰিলে মমতা বেনাৰ্জীৰ তৃণমূল কংগ্ৰেছত টুইষ্ট এইখিনিলৈকে অহা নাছিল শিলচৰ সমষ্টিটোত টুইষ্ট আহিছে 2001ৰ লোকপিয়ল মতে প্ৰকাশ পোৱা খচৰাৰ পিছতহে সংবিধানৰ 330 আৰু 332 অনুচ্ছেদৰ অধীনত অসমৰ 14 লোকসভা সমষ্টিৰ কৰিমগঞ্জৰ পৰা আঁতৰিছে সংৰক্ষণ ব্যৱস্থা লোকসভা শিলচৰহে হ'ব SC-ৰ বাবে সংৰক্ষিত লোকসভা শিলচৰ SC-ৰ বাবে সংৰক্ষিত হোৱাৰ লগে লগে বৰ্তমানৰ সাংসদ ডাক্তৰ ৰাজদীপ ৰয়ে সংৰক্ষণৰ আওতাত নপৰাৰ হেতু এৰি দিব লাগিব সংসদীয় সমষ্টিটো কোন হ'ব বিজেপিৰ প্ৰাৰ্থী বিজেপিয়ে এইখিনিতে সন্ধান কৰিবলগীয়া হৈছে শিলচৰৰ বাবে প্ৰাৰ্থী বিজেপিৰে এক সূত্ৰৰ মতে বৰাকৰ প্ৰভাৱশালী বিজেপি নেতা মন্ত্ৰী পৰিমল শুক্লবৈদ্য অনুসূচিত জাতিৰ অন্যতম নেতা হিচাপে দলে মন্ত্ৰীগৰাকীক প্ৰক্ষেপ কৰিব পাৰে লোকসভা নিৰ্বাচনত আনহাতে কৰিমগঞ্জ জিলাৰ পুৰণি নেতা মিশন ৰঞ্জন দাস SC মৰ্চাৰ সভানেত্ৰী মুন স্বৰ্ণকাৰ অমিয় কুমাৰ দাস আৰু কৰিমগঞ্জৰ বৰ্তমানৰ সাংসদ কৃপানাথ মাল্লাৰো নাম চৰ্চিত হৈছে শিলচৰ লোকসভাৰ প্ৰাৰ্থী হিচাপে ইফালে তৃণমূল কংগ্ৰেছৰ ৰাজ্যসভাৰ সাংসদ সুস্মিতা দেৱক বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হিচাপে শিলচৰত প্ৰক্ষেপ কৰাৰ কথা আছিল যদিও এতিয়া এয়া হৈ পৰিছে অসম্ভৱ কাৰণ সুস্মিতা দেৱ নহয় অনুসূচিত জাতিৰ প্ৰাৰ্থী গতিকে এই সময়ত বিৰোধীৰ প্ৰাৰ্থী সমষ্টিটোত কোন হ'ব ক'ব নোৱাৰিলেও বিজেপিৰ প্ৰাৰ্থী পৰিমল শুক্লবৈদ্য হোৱাৰ সম্ভাৱনা বেছি আছে আৰু উল্লেখ কৰি থ'ম কৰিমগঞ্জত আছে 12.8% SC ভোটাৰ শিলচৰত আছে 14.4% SC ভোটাৰ যাৰ পৰিপ্ৰেক্ষিতত এইবাৰ শিলচৰক নিৰ্বাচন আয়োগে প্ৰকাশ কৰা খচৰাত সংৰক্ষিত কৰাৰ প্ৰস্তাৱ দিছে কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সহযোগত ৰাজু বৰুৱা News18 অসম নৰ্থ ইষ্ট